মই নহয় চানাই মাকাই গোটা উঠাই লৈছিলো চানাই মাকাই তোক দেখোন লগাই ধৰিছিলো তই নাহিলিয়ে এই দুৰ্গা পূজাত এৰি দিয়া সেই কথাটো উঠাই লৈছো ৰাজাটো চকতে ঐ ভাই ভাতখন বৰ খুজি আছে বহুদিন ফোন কৰিব পৰা নাই কব যাওঁ যৌ তই কত শুই থাকা মোৰ লগত ওলাব লাগে আমি খিলাই ৰান্ধা আগৰ সেইকাৰণে য'তে হাত দিওঁ ত'তে মাল পাওঁ এতিয়া চিন্তা কৰিব নালাগে আমি পুতুলি পুলিচৰ ঘৰত যাওঁ দেখা নাপায় দে চব ফুকুৰা হাজতে সোমাবা ধৰে আজিকালি গাঁৱৰ মানুহ এইখিনি সময়তে কি কোৱা যায় হেই ৰ যাবা নোৱাৰা আইছো যদি কিবা এটা লৈহে আহা মনে মনে থাক চিন্তা কৰিব নালাগে ৰ ভৰি ভাঙা পাইছো মই এইকেইটা চব ভাল হব মাল অলপ যদি চুৰ কৰিব পাৰো এই বিচি চব উৰি যাব হেৰা আৰু চোন নকৰো ভাল লাগি গেছে মোৰ এই শিঙি মাছক ভয় কৰি তই মাছ নামাৰাকে থাকিবি নেকি আমি চোৰ কৰিহে এৰিম মোক বুঢ়া বয়সতহে এইবিলাক বিহে উঠ দিব এতিয়া নেদেই চেঙেৰা বয়সত কি চাইছ উঠা বুঢ়া এইটোৰ কোঠাই ৰাইজৰ বাচন সোপা আছে শুনিছা নাই কিন্তু এইটোতো তালা মাৰিছে কিজানি আগত দিকে তালা মাৰি থৈছে ক'ত তালা নামাৰাকে ৰাইজৰ বস্তু থব গতিকে তালা খুলবা যায় কি অৱস্থা আছে গম পাইছাই নহয় গতিকে আমি পুৰণি টেকনিক ইউজ কৰিব লাগিব পুৰণি টেকনিক কি আছে শেষে উচিত হ টেকনিক বুঢ়া
হিন্দি শুনবা লাগব হিন্দি কিন্তু বহুত দিন শুনা নাই এই ৰ মই কোদাল খান বিচাৰ তই এটা থাকিবি কোদাল নানবি হয় তই কিন্তু আগত যাব লাগব হিন্দি শুনবা হব হব ভাই মই কিন্তু এবাৰ মান নাহো দেই হব যা পিটি উঠা তই এবাৰ কুক খা যদি খা মই আগত যোৱা নাই ওরে যিমান মার খালিও এই সুর করব আশা নেই আজি সুর করিহে আশা এরিম ডাঙার কাই মানে মাথাটো সুমাব পাল দিয়ে হল এই দুই কোডাল মার তৈও মারে বেশি কিনি আকো টোকালা বসুর না হেরা এই উই ভিটিহে ওলাইছি দেখোনে মারি থাক এই চৌ চৌ সুর কাটা চৌ ভাই খুন্দুতে যিমান কষ্ট হৈছি মাল তাতকে বেছি পাম হেৰা গলটো উলিয়াব পাৰি দিয়া হলেই উঠা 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 চাল যাই বা ভাল ডাঙৰ বস্তু হলি এই গাটো দি নিব পাৰা যাব নে এই যাব যাব উঠা সৰসৰা অভিজ্ঞতা আছেতো টেনচন নাই ৰা চাওঁ কিমান না কিমান মালে একো নাই দেখোন উঠাই খাই বজাৰ খোলাখন হৈ আছে দেখোন কৈ লৈ আহিলে তই খুৰা গোটেই খোলা দেখোন হবা মোৰ চকুতে কিবা হ'লে চৌকটা লৈ আহিবলে একো দেখা পোৱা নাই নে কি মই কি হ'লে বাচন বৰ্তন হবা বাচন বৰ্তন মানে একো নাই একো নাই ঠাণ্ডা দিনত জুপুৱা চৌকা আৰু পুৰা যোৱা ইটা তাক বাহিৰে কি আছে ইয়াৰ একো নাই দেখোন নাই মোৰ নাই নৰাও নাই কিহত পৰিলো মানে তই এইবাৰো মোক মাৰ ধুৱে দিয়ে ৰাইজৰ মাথা বুলি ভাবছিলো আধা কোচ খোৱা বিয়া যোৱা নাই এইবাৰ আলি তই একো নোহোৱা জাগাত দৰ্জা চৰ্জা একো নাই কোনফালে দি এতিয়া ক'ত যাওঁ আহা বাতি দিয়ে যাওঁ চোতালা পাইছো হেৰা এটা কিবা পাওঁ কিন্তু উঠো কি ভাবি ইয়াতে ৰে খুঙোৱা মানুহ উঠোৱা আকৌ বহু ৰাতি হলে এই ঠাণ্ডা দিনত খুব উঠা লাগে দে তইতো হৈ নাহা মোৰ লগত মোৰ এনে ভয় লাগে এই ৰাতি মই ক'ত উঠবা যাওঁ নৰা নৰা শুনছা এই ৰাতি মই ক'তো উঠবা নাযাওঁ এতিয়া মুঠি যাওঁ কোনো নাই নহয় চাও সি ক'ত মুঠি মৰে এই মুখতে মুঠবো নেকি বৰ অভদ্ৰ মানুহ আহিলে কোনোবাই মুঠি নহয় সি জাগাই পোৱা নাই ফিটি উঠাই মনে মনে চা ধৰা পৰিম মুঠ পৰিলি কল সহ্য কৰি হলেও গংগা জল বুলি খাই থাক মুঠখিনিকে কেমান মুঠি হাতীয়ে উঠা দিছে চুইমিং পুলত গা ধোৱা পাইছো হ'ব নহয় কেমান মুঠ মানে ধৰা পৰি মোৰ বি ৰাতি হ'লে ভাত নাখাই নেকি পানীকে খাই নেকি